আসসালামু আলাইকুম, লাকি কুকিং ব্লগত আপনালোক সকলকে স্বাগতম। আজি মই আৰু এটা ৰেচিপি লৈ আহিছো। প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। ইয়াতে কণী ধান লৈছো। কণী ধান 7 ঘণ্টা আগত ভিজাই থৈছো। যিমান বেছি ভিজাই থব সিমানে গুড়াটো মিহি হ'ব। এতিয়া চাউলটো ভিজি পেলাই অলপ ডাঙৰ ডাঙৰ হৈছে। এনে কণী ধান সৰু থাকে, একদম মিহি সৰু সৰু থাকে। এতিয়া ভিজি পেলাই অলপ ফুলি উঠিছে। এতিয়া মই পাতাত পিচি লওঁ। ঢেঁকীতো খুন্দিব পাৰে, মই ঢেঁকীত খুন্দা নাই, অলপমান ঢেঁকীত নধৰে, সেইকাৰণে পাতাতে পিচি আছোঁ। একদম মিহিকৈ পিচি ল'ম। তাৰপিছত চিতৈ পিঠা বনাম। আজি কণী ধানৰ চিতৈ পিঠা। ঘৰতে কেনেকৈ কণী ধানৰ চিতৈ পিঠা বনায় এবাৰ আপোনালোকক দেখাই দিওঁ। এনেকৈ ঘৰত বনাই খাব। এই চিতৈ পিঠা ৰাতিপুৱা নহ'লে গধূলি বনাই খাব। চাল লগতো খাব পাৰিব, বা কিবা বুটৰ চব্জি, কিবা চব্জি, মাংস যি হয় যিটো থাকে সেইটোৰ লগতে খাব পাৰিব। কণী ধানৰ চাউল পিচা হৈ গ'ল। মই বেছি নবনাওঁ, অলপে বনাওঁ, সেইকাৰণে অলপে পিচিছোঁ। এতিয়া পিচা হৈ গৈছে। ইয়াতে অলপমান নিমখ, অলপমান ঠাণ্ডা পানী, অসমীয়া গৰম পানী দিলেও হয়, ঠাণ্ডা পানী দিলেও হয়। এনেকৈ দি পেলাই ভালকৈ গুলি ল'ব। যেনেকৈ চিতৈ পিঠা বনাব লাগে, বনাওঁতে যেনেকুৱা নৰম হ'ব লাগে, ঢিলা হ'ব লাগে, সেনেকৈ সেনেকুৱাকৈ গুলিলে হ'ল। ঠিক এনেকুৱা হ'ব। এনেকুৱা হ'লে পিঠাটো ভাল হ'ব। এনেকুৱা পাতল কৰিব, বেছি পাতল কৰিলে আকৌ পিঠা ভাল নহ'ব। চাওক, চাউলৰ গুড়িৰ নিচিনাই কণী ধানৰ চাউলৰ পিঠাও এনেকুৱা ঠিক ফুটা ফুটা হয়। ইয়াতে কিন্তু ৰং গুড়া দিয়া নাই, চাউলটো অলপ হালধীয়া হালধীয়া, সেইকাৰণে পিঠাটো হালধীয়া হৈছে। পিঠা হৈ গৈছে, এতিয়া উঠাই লওক। আৰু এটা দি দিওঁ। চাওক কিমান ধুনীয়া হৈছে পিঠা। এতিয়া ঢাকি দিওঁ, 2 মিনিট পিছত আহি আছোঁ। এতিয়া হৈ গৈছে, মাজত কেঁচা নাই, সেইটো এনেকুৱাই কালাৰ হৈছে মাজত। ঠিক চাউলৰ পিঠা যেনেকুৱা হয় এই পিঠাটো এনেকুৱা, এইটোৰ সোৱাদটো অলপ বেছি। চাউলৰ পিঠা বেলেগ সোৱাদ, কণী ধানৰ পিঠা বেলেগ সোৱাদ, সোৱাদটো অলপ বেলেগ বেলেগ হয়, সেইখিনিয়ে। চাওক কিমান ধুনীয়া হৈছে, মাজত কেঁচা নাই। এবাৰ ভাঙি আপোনালোকক দেখাই দিছোঁ।
আর মোর ভিডিওটা যদি ভালো লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব প্লিজ সাবস্ক্রাইব করে দিব আজি এই পিঠা মই মাংস দি খাম সেই কারণে বনাইছো